আয়তীয় ঘনক ইয়াত তল কেইখন আছে হিসাব করাচন প্রণামী আহা কেইখন আছে ছখন মানে অকমান জোরসায় কোয়াচন আকো জোরসায় দেখাচন সবে কবা এখন ছখন আয়ত ঘনক তল কেইখন থাকে ছখন থাকে হয়নে এতিয়া তোমালোকে হেৰিয়া দেখুৱাচোন এই জুবলিয়া দেখুৱা ইয়াৰ চুক কেইটা দেখুৱা আয়ত ঘনক চুক কেইটা আঠটা আৰু ইয়াৰ কাষ কেইটা কোনে দেখুৱাবা কাষ কাষকেইটা দেখুৱাচোন স্নেহা দেখুৱা কাষকেইটা দেখা বাৰটা আয়ত ঘনকৰ কাষকেইটা আছে তল কেইখন ছখন চুক কেইটা আঠটা বুজি পাইছানে ঠিক আছে পাৰিবা চতুৰ্থ শ্ৰেণীৰ গণিত পাঠৰ প্ৰথম পাঠটো এটা আছে আয়ত ঘনক বা বিভিন্ন আকৃতিৰ তল কাষ চুক কেইটা আছে আজি আমি এটা বাকচানী আয়ত ঘনকৰ এটা বাকচানী ইহঁতক দেখুওৱা হৈছে ইহঁতৰ কনচেপ্টটো প্ৰায় ক্লিয়াৰ হৈছে সকলো ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে আৰু আমি যদি এনেকৈ বস্তু এটা দেখুৱাই ইহঁতক আমি কনচেপ্টটো ক্লিয়াৰ কৰিব পাৰোঁ তেতিয়া ইহঁতৰ চিৰজীৱনৰ কাৰণে জ্ঞানটো স্থায়ী হয় গতিকে মোৰ এই ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে চাবচোন আৰু আপোনালোকে নিজৰ স্কুলতো আপোনালোকে এই বুদ্ধিটো দেখাব পাৰিব তোমাৰ কাক কৰিবা কোৱা আয়ত ঘনকৰ তল কেইখন কাষ কেইটা কাষ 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 বাৰটা আৰু চুক আঠটা পাৰিবানে